হেল্লো ফ্ৰেণ্ডছ, নমস্কাৰ। মই নিহাৰিকাই পুনৰ বা অন্য এটা ভিডিঅ'লৈ বহুত বহুত স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালেই আছে আৰু সদায় ভালেই থাকক। মোৰো বৰ্তমান ভালেই বাৰু। এতিয়া গৈ আছোঁ ডাক্তৰৰ ওচৰলৈ আমাৰ বেটাক লৈ, কাৰণ তাত ইনজেকশ্যন দিবলগীয়া আছে। তাক গা ভাল নাছিলে দুদিনমানৰ আগৰ পৰা, সেইবাবে আৰু ভাবিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, কাৰণ ভিডিঅ' দিব পৰা নাই। বহুত দিন নেটৱৰ্কৰ প্ৰব্লেম হৈ আছিলে আমাৰ ইয়াত বহুত দিন, সেইবাবে ভিডিঅ' দিয়াও নাই। আৰু ভাবিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব, আৰু চাই ভাল পালে এটা লাইক কৰিব আৰু কমেণ্ট কৰিব। যিসকলে নতুনকৈ ভিডিঅ'টো চাইছে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু চাইডত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আৰু ৰাতিপুৱা এতিয়া 9:30 বাজিছে, ভাবিলোঁ ৰাতিপুৱা সোনকালে গৈ আহোঁ ইনজেকশ্যন লৈ, আৰু কাৰণ তাত পেচেণ্ট বহুত হৈ যাব দেৰি হ'লে, সেইবাবে লৈ আহোঁগৈ। আৰু ভাবিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ, লগতে চাই থাকোঁ তেতিয়া ভিডিঅ'টো আহি লগ পাই আছোঁ। হেল্ল' ফ্ৰেণ্ডছ, আৰু এতিয়া আহি পালোহি ডাক্তৰৰ ওচৰৰ পৰা, আৰু এতিয়া 11:30 বাজিছে। সোনকালে গ'লোঁ, ক'লে ইনজেকশ্যনহে দিবলৈ আছিলে, দি আহিলোঁ। ইমান কান্দিছে নহয়, মানে চিনি পালে কালি গ'ল যে, আৰু আজি চিনি পাইছে বেটাই, মানে ছিষ্টাৰজনীক, আৰু সেইবাবে একদম বেজী দিয়া আগতে গালি মানে কান্দিছে। তাৰপিছত এতিয়া কিবাকৈ জানিবা দি আহিলোঁ, আৰু 3টা বেজী আছে দিবলৈ, সেইকেইটাও দিব যাব লাগিব। ভাবিলোঁ এতিয়া কিবা এটা খাই লওঁ, যাওঁতে একো খাই যোৱা নাছিলোঁ, মায়ে বনাই থৈছিলে, কিবা খাই লওঁ আৰু, খাই আপোনালোকক লগ পাই আছোঁ। এতিয়া বাজিছে 12:15, বেটাক খোৱালোঁ, তাক দৰৱ খোৱাবলৈ আছিলে, অলপমান ভাত খোৱালোঁ, জোৰ জবৰদস্তকৈ ভাত খোৱালোঁ, নহ'লে সি নাখায়, মানে দৰৱ খোৱাবলৈ বহুত দিগদাৰ হৈ যায়, সেইবাবে মানে অলপমান ভাত খোৱালোঁ, খুৱাই লৈ মানে দৰৱ খোৱালোঁ, খুৱাই এতিয়া খুৱাই দিলোঁ। ভাবিছোঁ এতিয়া কি কৰোঁ, গৰম পৰিছে বহুত, চৰবতে খাওঁ, তৰমুজ আনি থোৱা আছিলে, আৰু ভাইটিয়ে চৰবত বনাইছে, খাম। আৰু কোনে কোনো ভাল পায় তৰমুজৰ চৰবত জনাবচোন, খাই মই বহুত ভাল পাওঁ। আৰু এতিয়া 12:15 বাজিছে, ভাতো বনাব লাগিব দুপৰীয়া। আজি বনাম জিকা লগত মাছৰ আঞ্জা, আৰু এই আঞ্জাখন চবেই বনায়, কিন্তু মই কেনেকৈ বনাওঁ তাকে দেখাম আপোনালোকক। খাবলৈ বহুত টেষ্টি হয় এই আঞ্জাখন, আৰু সেইবাবে আপোনালোকৰ ৰেচিপিটো ট্ৰাই কৰিম। ব'লক তেতিয়াহ'লে মই ৰেচিপিটো আপোনালোকক দেখাওঁ কেনেকৈ কি ধৰণে বনাম, চাই ল'ব ব'লক, পিছত পুনৰ লগ পাই আছোঁ। আৰু ইয়াৰ চৰবত কোনে কোনে খাই ভাল পায় জনাব, মই যে খাই বহুত ভাল পাওঁ। আৰু এতিয়ালৈ গৈ আছোঁ মাহঁতৰ কাৰণে, মাহঁতে বাহিৰত কাম কৰি আছে, এতিয়ালৈ গৈ আছোঁ মাহঁতক দিবৰ কাৰণে। আৰু ইফালে মই মাছ লৈ লৈছোঁ, এয়া ৰূপচন্দা মাছ হয়, আৰু আপোনালোকে যিকোনো মাছ লৈ বনাব পাৰে জিকাৰ লগত। আৰু মই হালধি দি নিমখ আনি লৈছোঁ, ইফালে কেৰাহীখনত তেল দিয়া হৈ গ'ল, গৰমো হ'ল। এতিয়া পিচ পিচকৈ মই মাছখিনি ফ্ৰাই কৰি ল'ম, আৰু মাছ মই হাফ ফ্ৰাই কৰি ল'ম, কাৰণ অলপ জোল নিচিনাকৈ বনাম যে সেইবাবে। আৰু ইফালে মই ওলোটিয়ে দিছোঁ, এটা চাইডে সিজি গ'ল। ইয়াত ধুনীয়াকৈ মই ওলোটিয়ে দিছোঁ, ইয়াৰ ৰেডি হৈ যাব এতিয়া মাছ। আৰু ইফালে মই জিকা কাটি লোৱা হৈ গ'ল সৰু সৰুকৈ, আৰু এক দুটা আলু লৈছোঁ দীঘলকৈ কাটি। আৰু ইয়াৰ কাৰণে লাগিব 2টা বিলাহী, মই দীঘল দীঘলকৈ কাটি লৈছোঁ। আৰু নহৰু, জলকীয়া 2টা, আদা, পিঁয়াজ, এইখিনি মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। আৰু তেল আছিলে, অলপমান তেল দিলোঁ। আৰু ইয়াত দি দিম মই এতিয়া পিঁয়াজ, পিঁয়াজখিনি সৰু সৰুকৈ কাটি লৈছোঁ, অলপ ৰঙচুৱা হোৱালৈকে এইখিনি ভাজি ল'ম। আৰু ৰঙচুৱা হৈ গ'ল, এতিয়া নহৰু আদাও দি ল'ম মই, নহৰু আদাখিনি অলপ কেঁচা গোন্ধটো যোৱালৈকে সিজাই ল'ম। 2টা জলকীয়া দি দিছোঁ লগতে, আৰু জোখমতে মই হালধি দিছোঁ, এতিয়া লৰাই লৈছোঁ ভালকৈ। আৰু তাৰপাছত মই বিলাহীখিনি দি দিম, বিলাহীখিনিও ভালকৈ লৰাই লৈছোঁ। তাৰপাছত দিম মই ইয়াত আলু, কাৰণ জিকা সোনকালে সিজি যাব, সেইকাৰণে আলুখিনি আগতীয়াকৈ ধুই দি অলপ সিজাই লৈছোঁ। আৰু অকণমান নিমখ ছটিয়াই দিছোঁ, পাছত আকৌ দিম নিমখ। এতিয়া পুনৰ লৰাই লৈছোঁ, আৰু মিডিয়াম ফ্লেমত ৰাখি মই অলপ ঢাকি ৰাখিম। আৰু ইফালে লৈছোঁ চয়া চচ 1 চামুচ, আৰু গ্ৰীণ চিলি চচ 1 চামুচ, আৰু টমেট' চচ
এক চামুচ, এইটো অপশ্যনেল হয়, আপোনালোকে নিদিব পাৰে। মই দি দিছোঁ, অলপ ফেটি লৈছোঁ ভালকৈ। আৰু এইফালে ঢাকনখন খুলি চাইছোঁ, ইয়াৰ আলু অলপ সিজিছেই, 70% মান সিজি গৈছে আলু। আৰু এতিয়া মই চচখিনি দি দিম। এতিয়া চচখিনি দি লোৱাৰ পিছত পুনৰ লৰাই দিছোঁ। তাৰপাছত দিম মই জিকাখিনি। আৰু জিকাখিনি দি লোৱাৰ পাছত পুনৰ লৰাই দিছোঁ ভালকৈ। লৰাই লোৱা হৈ গ'ল। এতিয়া অলপ নিমখ দি দিছোঁ, কাৰণ অলপ বিলাহীখিনি নিমখ দিছিলোঁৱেই, সেইবাবে এতিয়া অলপমান দি দিছোঁ। এতিয়া পুনৰ লৰাই দিছোঁ আৰু অলপ সময় কাৰণে ঢাকি ৰাখিম। আৰু পুনৰ চাইছোঁ, অলপ পানী ওলাইছে জিকাপা, দেখিছে? এতিয়া লৰাই দিছোঁ, আলুডোখৰ ভাঙি চাইছোঁ সিজিলেই। আৰু এতিয়া মাছ কেইপিচ দি দিম, এপিচ এপিচকৈ দি লৈছোঁ। আৰু মাছখিনি দিয়াৰ পাছতো মই অলপ সময় কাৰণে এইখিনি ঢাকি ৰাখিম, গেছটো কমাই ৰাখিছোঁ। আৰু চাইছোঁ 2 মিনিটৰ পাছত এতিয়া পানী দিব পাৰিম। আৰু এতিয়া জোখমতে পানী দি লৈছোঁ, মই গৰম পানী দিছোঁ, আপোনালোকে যিকোনো ঠাণ্ডা পানীও দিব পাৰে। অলপমান পানী দি লৈছোঁ আৰু দিয়াৰ পাছত 5 মিনিটমান মই এইখিনি হাই ফ্লেমত উতলাই ল'ম। এতিয়া ঢাকি দিছোঁ এতিয়া, আৰু এইখিনি ৰেডি হৈ গ'ল, খাব পৰা হৈ গ'ল জিকা আৰু মাছৰ আঞ্জা। এতিয়া মই নমাই লৈছোঁ আৰু আমি এতিয়া গৰমে গৰমে খাম। আপোনালোকে বনাই খাই চাব, যদি খোৱা নাই বহুত ভাল লাগে। আৰু টেঙা অকণমান চেপি দিলে খাবলৈ আৰু ভাল লাগে, কিন্তু দিয়া নাই মই, আৰু সেইবাবে যিহেতু চচ দিছিলোঁ এতিয়া আমি খাই লওঁ। আৰু ইফালে ষ্ট্ৰবেৰী এটা পকি আছে, এটা দুটাকৈ লাগি লাগি পকি আছে, ইমান ধুনীয়াকৈ লাগিছে, ছিঙিবলৈ মনে নাযায়, তথাপিও ছিঙি দিছোঁ কাৰণ বিচাৰে খাই দিছে, সেইবাবে দেখিবলৈ ইমান ধুনীয়া লাগে, গোন্ধটোৰ কথাটো ক'বই নালাগে। আৰু ইফালে সন্ধিয়া হৈ গ'ল, 7টামান বাজিলে, ভাবিলোঁ পায়স অকণমান বনাওঁ, কাৰণ পায়স খাবলৈ বহুত দিনৰ পৰা মন গৈ আছিলে, আৰু সেইকাৰণে পায়স অলপ বনাইছোঁ। আৰু বেটাটো গা ভাল নাছিলে, দুইটা ল'ৰা ৰিচু আৰু ৰিয়ান, সেইবাবে সিহঁতকো অলপ অলপ দি খুৱাই দিওঁ। আৰু পায়স ৰেডি হৈ গ'ল, ৰিয়ানৰ ৰিচুক খুৱাই লওঁ, তাৰপিছতহে আমি খাম। আৰু ভিডিঅ'টো মই ভাবিছোঁ ইমানতে সামৰণি মাৰোঁ। আশা কৰোঁ আপোনালোকে চাই ভাল পালে, আৰু নতুন নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম ৰেচিপিৰ সৈতে। আজিলৈ আহোঁ, বাই বাই।